অনুষ্ঠানত জড়িত থকা সকলো ব্যক্তিলৈ আৰু মোৰ বৰ্মৰ ছাত্ৰ ছাত্ৰীসকললৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। মই কালি উপকৈ খবৰটো পালোঁ। প্ৰদীপ বুঢ়াগোহাঁই মোক জনালে যে আগবাকৰ অনুষ্ঠানৰ উদ্যোগত ছদিনীয়া এসপ্তাহ আছিল, ছদিনীয়া সাঁতোৰাখৰ কৰ্মশালা হৈ আছিল, শুনি খুবেই ভাল লাগিল। আৰু মাচুল তেনেই তাকৰ আছিল, খুব কম আছিল, এইবাবে সকলোৰে উপযোগী আছিল। ইয়াত এটা কথাই মই ছাত্ৰ ছাত্ৰীৰ বাবে মই কওঁ, সাঁতোৰাখৰ আৰু ছবি এই দুটা অবিচ্ছেদ্য অংগ বুলি আমি ক'ব লাগিব। সাঁতোৰাখৰ যদি আমাৰ সুন্দৰ নহয় বা ভাল নহয় তেতিয়াহ'লে আমি প্ৰতিটো বিষয় ইংৰাজীয়ে হওক, অসমীয়াই হওক বা হিন্দী নতুবা আন বিষয় যি আমি লিখোঁ, আখৰ বৈকুত কৈ আমি লিখিব লগা হয়, প্ৰতিটো আখৰ যদি লেতেৰা বা শব্দকেইটা যদি লিখিবলৈ অসুৱনি হয় তেতিয়াহ'লে আমি তাত পৰিপাটিৰ বাবে আমি তাত নম্বৰ নাপাওঁ। প্ৰশ্ন উত্তৰ শুদ্ধ হ'ব পাৰে, কিন্তু প্ৰশ্ন উত্তৰ শুদ্ধ হোৱাৰ লগতে আমাৰ কি থাকিব লাগিব, আমাৰ হাতৰ আখৰখিনি গুট গুট বা সুন্দৰ হ'ব লাগিব। আমি সেইকাৰণে আমি কি শিকোঁ, কলিগ্ৰাফি। কলিগ্ৰাফি আমাৰ শিকাবলৈ কোন আহে, আমাৰ ইয়াত শিকাবলৈ এগৰাকী বাইদেউ আহে, তেওঁৰ নাম হৈছে তুলসী প্ৰিয়া বৰদলৈ। কোনোবাই শুনিছানে বাৰু নামটো? নাই শুনা চাগে ন? তোমালোকে যিসকলে নেকি নাম শুনিছা, তেখেতৰ ফেচবুক আছে, পেজ আছে, আৰু তেখেতে কি কৰে, এবেকাছ ঔষধে যে আমি দুপৰে কি কৰোঁ, গণিত